বন্ধুসকল, এতিয়ানো আমি কৰোণাত কি কৰিম? বাহিৰলৈ ওলোৱাটো নিষেধ, এতিয়াতো এয়া 2টা বাজিছে। গতিকে আমি সেই ভিতৰত সোমাই সোমাই আমাৰ 4টা পানী, এই প্ৰথমে ৰুটি খাই লওঁ। ৰুটি খাই লওঁ, শুকানতে এয়া তেল নিদিয়াকৈ বনোৱা আছে। তাৰপিছত ৰুটিটো খাই এই ভিডিঅ'টো আৰম্ভ কৰিম। এয়া লগত চাহ হোৱা আহিলে, চাহ খাম আৰু এয়া মিঠাই বিস্কুট বা হ'ব চাগে। বন্ধুসকল, আপোনালোকে চাই আছে খগেন্স ব্লগ। খগেন্স ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। এতিয়া কথা হ'ল, ভিতৰত সোমাই কিমান থাকিব? ভিতৰত সোমাই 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 আমনি লাগিছে, এতিয়া বাহিৰলৈও ক'লৈকো যাব নোৱাৰি। এতিয়া এই কৰোণা কালত মইনো কি কৰি আছোঁ, এইটো এতিয়া ক'বলৈ গ'লে হোম টুৰেই হ'ব। আহক ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। আমাৰ বাৰাণ্ডাখন এনেকৈয়ে আছে, মই এক্সট্ৰা হেৰি নাই, গাড়ী থোৱা এই বাহিৰতে গাড়ী থৈছোঁ, মচাই এখন ইয়াতে থাকে। তাৰপিছতে এনেকৈ যি আছে আপোনালোকক দেখাই যাম আৰু। এইটো আগতে পৰ্টিক আছিলে, তাৰপৰা এতিয়া সেই ল'ৰাই আহি ৰাতিপুৱা ইয়াতে পঢ়েহি, হা গধূলি আকৌ তাৰ পঢ়া জেগা বেলেগ, মই দেখাম বাৰু। আৰু সেই ভিডিঅ' খোৱা হাঁচিয়াবিলাক ইয়াতে আছে সেইবিলাক। আৰু বলক ভিতৰলৈ গৈ থাকক। এইটো মানে কলেজত কমন ৰুম বুলিয়ে ক'ব। আমাৰ ইয়াততো ৰুমটো আহল বহলকৈ এনেকৈ ৰখা হৈছে, সৰোৱা লৈ আহে কেতিয়াবা। এতিয়া আমাৰ ঘৰৰ সদস্য কম, অকল 4টা মানুহ, ৰুম এক্সট্ৰাকৈ থাকি যায়, কিছুমান ৰুমলৈ যোৱা নহয়ে। বলকচোন দেখা যাম, এইটো দেখিলে নহয়ে, তাৰপিছত দেখাম আমিনো ক'ত শুওঁ। আহক, এয়া আমাৰ ল'ৰাহঁতৰ বিচনা এখন। তাৰপৰা মই আৰু ইয়াতে বাগৰ এটা মাৰি থাকোঁ ৰাতি, ইয়াতে বাগৰ এটা মাৰোঁ। আৰু মোৰ গৰমটো বেছি, এই খুব ৰ'দ দিলে যেতিয়া গৰম উঠিব সেইখন ফেনো চলিব, আৰু লগতে এইখন ফেনো চলিব। এইখন ফেন কিন্তু আঁঠুৰ পৰা ভৰি ডোখৰতহে চলিব দেই, ওপৰডোখৰ নহয়। তাৰপিছতে আৰু ইয়াত এনেকৈ আৰু আলনা ফুল হৈ গৈছে, আমাৰ ফুল হৈ গৈছে, কাপোৰ য'তে ত'তে দম পাতি গৈছে, আৰু জোকোৱা নাই, যেনেকৈ আছে মই আপোনালোকক তেনেকৈয়ে দেখাইছোঁ। আমাৰ ইয়াৰ ফুটনিটো অকণমান বেছি, ভিডিঅ' কৰা দেখি ল'ৰালৈকে ঢোলটো আনি কোবাই দেখুৱাইছে। আহক ভিতৰলৈ যাওঁ। মই ৰাতিপুৱাই মই গৰম পানী খাওঁ, সেইকাৰণে মইতো পটকৈ ইয়াতে এনেকৈ ব্যৱস্থা কৰি দিছোঁ। আৰু মই ধানকেইটা বেলেগৰ মেলত বনাব নালাগে, মই ইয়াতেই চাউলকেইটা উলিয়াই লওঁ। আৰু মোৰ ইনভাৰ্টাৰ ছিষ্টেম নাই, মোৰ ছ'লাৰ ছিষ্টেম আছে, এই বেটেৰীকেইটা ইয়াতে থৈছোঁ, এই ডাইৰেক্ট ছ'লাৰৰ পৰা এনেকৈ আহি এইটো কণ্ট্ৰোলাৰ, এই ছ'লাৰৰ পৰা আহি এনেকৈ ছ'লাৰৰ পৰা চলে। ফ্ৰিজততো একো নাই চাগে, ফ্ৰিজত একো নাই, ভিতৰখন নেদেখাওঁ ইয়াত। আৰু ইয়াত এনেকৈ এইটো আমাৰ ডাইনিং হল, আলহী অতিথি আহিলে ইয়াতে ভাতকেইটা খাওঁ। আৰু এইটো ফিল্টাৰটো কেণ্ডেল ভাগিলে, কেণ্ডেল ভগা কাৰণে সেইটো ব্যৱহাৰ কৰা নাই, সেইভাগেই থৈ দিছোঁ। তাৰপৰা আহক এইফালে, এতিয়া আমি যাম কিটচেন, কিটচেনটো আন্ধাৰ হৈ আছে, লাইটটো দি দিছোঁ। অঁ এইটো কিটচেন চাওক। আৰু আপোনালোকে এটা বস্তু মন কৰিব দেই, মই যে খেতি বাতি কৰোঁ, মই যে গাঁৱলীয়া মানুহ, আৰু গাঁৱৰ যে এটা বস্তু আপোনালোকক দেখাম, আহক। দেখিছেনে এই বস্তুটো, দেখিছেনে এইটো ধোঁৱা লাগি পিনি পোকৰুৱা নোহোৱাকৈ তেনেকৈ থাকিব। আৰু এয়া কোলা চালনী আদি কৰি, কোলা চালনী আদি কৰি এইবিলাক যে দেখিছে, এইবোৰ বটলবোৰ সাধাৰণ বটল নহয়, আকৌ এইবোৰ আপুনি শুকান খৰিচা, শুকান খৰিচা বহুত ধুনীয়া শুকান খৰিচা, টেমাত আছে, ক'ৰবাত কিবা আছে, ক'ৰবাত এনেই এটা টেমাও নাই। আৰু শুকান খৰিচা বুলি কওঁতে এটা কথা মনত, আপোনাক যদি কদুৱে কামুৰিছে, মাটি কন্দু অত্যন্ত বিষ হয়, তেতিয়া সেই শুকান খৰিচা লগাই দিব, সেই বিষ ভাল হৈ যাব, আপুনি বেজী ল'বলৈ দৰকাৰ নাই।
আৰু কিডাল মালক দেখাই দিছো আছে কৈছে এডাল লৈ যা না এডাল এডাল হল পসা এডাল পসা কিন্তু মই আগতে মাছ মাইছিলু এতিয়া আকৌ এডাল হে হাপ মাৰ ব্যৱহাৰ হয় হাপ মাৰ সেখানে ৰাখি থৈছো আৰু আহক এবলাক চাউল টিং এই প্ৰত্যেকটো টিঙটা বেলেগ বেলেগ চাউল আছে আকৌ বৰা আছে নানিয়া আছে বাও আছে এই ক'লা চাউল আছে প্ৰত্যেকটোৰে বেলেগ বেলেগ চাউল আছে আৰু ইয়াত তেল থাকে তেল মানে মই এনেই গোটাই থওঁ আৰু চৰকাৰী তেল পাওঁ আনি থৈ দিওঁ আৰু আহক এই ৰুমটোলৈ কিন্তু আমাৰ অহাই নহয় মাত্ৰ ল'ৰাহালে গধূলি পঢ়ে এইটো ডাঙৰ ল'ৰা টেবুল আৰু এখন সৰু ল'ৰা টেবুল এয়া সৰু ল'ৰা ভাগৰ চোলা কাপোৰ থয় ইয়াত ডাঙৰ ল'ৰা চোলা কাপোৰ থয় আৰু অন্যান্য আমাৰ ঘৰৰ কিবাকিবি বজাৰ সমাৰ বস্তু এইবিলাক এনেকৈ ৰাখি থোৱা হৈছে আৰু এই ৰুমটোত মানে আমাৰ বিশেষ প্ৰৱেশ নহয় ল'ৰাহালে খালি গধূলি ইয়াত পঢ়ে দিনত দেখাইছিলোঁ ৰাতিপুৱা শুই উঠি তাত পঢ়ে এই ৰুমটো ইনেই থকা লেখীয়া হৈছে আগতে আমাৰ ঘৰত ঢেৰ মানুহ পাঁচজনী বাই ভনী আৰু মই আৰু দেউতা মা এনেকৈ ঘৰখন ফুল হৈ আছিলে এতিয়া মানুহ চাৰিটা সেইকাৰণে এই ৰুম থাকি যায় এনেই এনেই আহক আৰু কি দেখাব পাওঁ আৰু দুৱাৰখন খুলি পিছফালটো দেখাই দিওঁ এইয়া আহক পিছফালেতো বিশেষ কিনো দেখাম সেই লেট্ৰিন বাথৰুম কোৱা আৰু মোৰ কণ্টিনিউ ৱাটাৰটো আছে বাৰু মটৰ কানেকশ্যন আছে কণ্টিনিউ ৱাটাৰটো আছে আৰু বেলেগ নেদেখাওঁ এইবিলাক মই খেতি পথাৰ আছে মই পাচলি কৰা নিজে কৰা হেৰি আছে মই নেদেখাওঁ এতিয়া আগৰ কেতিয়াবা ভিডিঅ'ত মই আপোনালোকক দেখাম এই ইয়াত মানে সেই দা চাহবিলাক অন্যান্য সামগ্ৰী দা হাতুৰি বটালি এই এই দা ধোৱা পাথৰ এই কিবাকিবি অগম বগম এইটো খাপত থাকে আৰু ইয়াত দেখিছেই আৰু ইয়াত এইবিলাক দেখিছেই ইয়াত এনেকৈ কিন্তু মই ৰাতি কাঁহী বাতি ধুবৰ কাৰণে ইয়াত মই পাইপ চাইপ চব ফিটিং কৰি দিছোঁ মানুহজনীয়ে কিন্তু ইয়াত নোধোৱে বাহিৰত ধোৱে ইয়াত নোধোৱে আৰু সেয়াই আৰু কিনো দেখাম যেনে তেনে আৰু চলি মেলি আছোঁ আজিৰ যুগত আৰু মানুহ যিমান এডভান্স হৈ গ'ল আমি তেনেকৈ কৰিব পৰা নাই এই দুটা যে দেখিছে এই দুটা মই কিনি অনা নহয় কিন্তু এই দুটা মই কিনি অনা নহয় এই দুটা হ'ল মোৰ মাইকী মানুহে আমাৰ মাইকী মানুহে এই ভিতৰত সোমাই থকা দিনকেইটাত এইবোৰকে বনাই মেলি আছে কিন্তু বেয়া হোৱা নাই মই মৰমতে এনেকৈ সজাই থৈছোঁ ভাল লাগিছে বহুত ভাল লাগিছে এইটো কিন্তু ভাল বনাইছে এইটো কিনিবলৈ হ'লে যথেষ্ট দাম ল'ব আৰু এইটো কি বুলি ভাবিছে আপোনালোকে এইটো এই স্প্ৰাইটৰ বটল যে স্প্ৰাইটৰ বটলৰ পৰা কাটি পিনি এনেকৈ বনাইছে পেলনীয়া বস্তু এইবোৰ পেলনীয়া বস্তুৰ পৰা এনেকৈ বনাইছে পাৰিছে কিন্তু মই নিজে সলাগিছোঁ আৰু নিজৰ মানুহ যদিও বা আৰু এইটো থৈ দিওঁ এইটো ইয়াক সজালে বেছি ভাল হ'ব আৰু এটা বস্তু আছে আপোনালোকক লগতে দেখাই দিওঁ যেতিয়াই মই হোমটো দিলোঁ লগতে দেখাই দিয়াই ভাল হ'ব আহক এই ঘৰটো দেখিছে ইয়াত তিনিটা ৰুম আছে ধৰি লওক মই এতিয়া ৰুম বুলি কৈছোঁ ধৰমশালা লেখীয়া লাইটৰ বিলটো দিয়ে আৰু সেই শৌচ কৰা সেই লেট্ৰিন চাফা কৰা পইচাটো দিয়ে আৰু বিশেষ মই তেনেকৈ হেৰি পইচা নলওঁ এয়া ভাড়া ৰুম হয় ধৰমশালা লেখীয়া মই ভাড়া ৰুম বুলি আপোনালোকক কৈছোঁ আৰু কি ক'ম এয়া গোঁসাই ঘৰ আছে ৰাতিপুৱা গধূলি মই তাত প্ৰাৰ্থনা কৰোঁ চাকি গছ জ্বলাওঁ প্ৰত্যেক দিনাই তাত চাকি বন্তি জ্বলে আৰু কি দেখুৱাম আৰু মই ফুল খুব ভাল পাওঁ এই ফুল আছে এই ফুল ৰাখিছোঁ আৰু মই এখন ফুলনি কৰিছোঁ খুব ধুনীয়াকৈ আহক মই দেউতা মাক কেনেকৈ ৰাখিছোঁ আপোনালোকক দেখাম আহক কি মজা ফুলি আছে চাওক কি মজা ফুলি আছে চাওক আৰু মই মোৰ দেউতা মা মৰা আজি কেইবাবছৰো হ'ল মা মৰা 7 বছৰ হ'ল দেউতা মা এই 3 বছৰ সোমাইছে কিন্তু মই দেউতা মাক ইয়াত ৰাখিছোঁ আৰু চাই থাকিবৰ কাৰণে এনেকৈ ৰাখিছোঁ চাওক ইয়াত দেউতা মা দেউতাক মাক মই এনেকৈ ৰাখিছোঁ
আপোনালোকে যদি এই ভিডিও চাই ভাল পাইছে তেনেহ'লে নিশ্চয় লাইক কমেন্ট শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰি দিব আৰু বেছি দীঘলীয়া নকওঁ আজিলৈ ইমানেই